নমস্কাৰ, এতিয়া মই এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এতিয়া মই এই ৰাউণ্ডটো বনাই ৰাখিছোঁ। এনেকৈ এইটো বনাই ল'ব। এইটো বনাই লৈ ইয়াতে এনেকৈ চেইন বনাব। এনেকৈ চেইন 8টা বনাব। এনেকৈ 8বাৰ বনাই তাৰপিছত এটা মাজত এৰি নেক্সটটোত এনেকৈ দি আকৌ চেইন বনাই দিব। এনেকৈ ইয়াতে আকৌ ইয়াতে এই এটা এৰি এটাত এনেকৈ বনাই দিব। এনেকৈ 8টা চেইন বনাই এনেকৈ এটা এৰি নেক্সটটোত এনেকৈ বনাব আৰু এনেকৈ 4বাৰ বনাই 4টা বনাই ইয়াৰে এইটোত মই চেইনটো আৰম্ভ কৰিলোঁ আৰু এইটোত ইয়াতে জইন দি দিম। ইয়াতে এনেকৈ জইন দি দিম। এনেকৈ জইন দি দিলোঁ। এতিয়া এটা পাহি হ'ল এইটো। আকৌ এতিয়া ইয়াতে আকৌ 8টা এনেকৈ 8টা চেইন বনাব। এনেকৈ 8টা চেইন বনাই এটা এৰি নেক্সটটোত এনেকৈ বনাই দিব। এটা এৰি নেক্সটটোত এনেকৈ বনাই দিব। এনেকৈ বনাই দিব। এনেকৈ বনাব। এতিয়া এইটো আকৌ ইয়াতে এইটোৰ পৰা আৰম্ভ কৰিলোঁ। এইটোত জইন দি দিম। ইয়াতে এনেকৈ জইন দি দিব। ইয়াতে আকৌ ইয়াতে এনেকৈ চেইন বনাই দিব। ইয়াতে এনেকৈ চেইন বনাব। এনেকৈ মই এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এতিয়া মই বনাই ৰাখিছোঁ এইটো মই এইটো এনেকৈ বনাইছোঁ। বনাই এইটো এতিয়া মই ইয়াতে এনেকৈ 8টা চেইন বনাই ইয়াতে এনেকৈ 8টা চেইন বনাই ইয়াতে এনেকৈ এটা এৰি দিব আৰু নেক্সটটোত এইটোত এনেকৈ বনাই দিব। এনেকৈ বনাব। এইটোত এনেকৈ 4বাৰ ইয়াতে এনেকৈ 4বাৰ বনাই ইয়াৰে এইটোৰ পৰা আৰম্ভ কৰিলোঁ। এইটোত মই জইন কৰি দি দিলোঁ। এতিয়া এই ফুলৰ এইটো সম্পূৰ্ণ এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে এবাৰ এনেকৈ চেইন বনাই ইয়াতে এইফালে এনেকৈ আনি ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে আকৌ 8টা চেইন বনাই এনেকৈ 8টা চেইন বনাই এনেকৈ বনাই আকৌ ইয়াতে এটা এৰি নেক্সটটোত এনেকৈ বনাই দিব। এনেকৈ আপোনালোকে মোৰ ডিজাইনবোৰ চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰি দিব। এতিয়া এনেকৈ মই এইটো সম্পূৰ্ণ কৰি ইয়াৰে যিটোত জইন কৰিছিলোঁ তাৰ ছাইডৰটোত ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ আৰু এতিয়া ইয়াতে আকৌ পুনৰ এনেকৈ চেইন বনাই 8টা এনেকৈয়ে মই এই ভিতৰৰ এইটো ৰাউণ্ডো সম্পূৰ্ণ কৰিব লাগিব। মই ইয়াতে কৰি ৰাখিছোঁ। ইয়াতে এইটো মই সম্পূৰ্ণ কৰি ৰাখিছোঁ। এতিয়া ইয়াতে মই এই ৰাউণ্ডটো এটা বনাব আছে পাহি। এতিয়া ইয়াতে আকৌ 8টা চেইন বনাই এনেকৈ 8টা চেইন বনাই
ইয়াতে এনেকৈ 8টা চেইন বনাব বনাই এনেকৈ এটা এৰি নেক্সটটোত এনেকৈ চেইন বনাই দিব এনেকৈ চেইন বনাই দিব এনেকৈ চেইন বনাই 8টাত 4বাৰ এনেকৈ চেইন বনাই দি দিলোঁ আৰু ইয়াতে মই এই লাষ্টৰ এইটো ইয়াতে জইন কৰি দি দিলোঁ ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ ইয়াতে এনেকৈ জইন কৰি ইয়াতে এইটো সম্পূৰ্ণ হ'ল এতিয়া ইয়াতে এইটো ঊলটো কাটি লৈ ইয়াতে এইটো গাঁঠি দি দিলোঁ চাওকচোন ইমান ধুনীয়া হৈ গ'লে এই ফুলটো মোৰ এই ফুলৰ ডিজাইনটো বনাই ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ এতিয়া মই ইয়াতে এনেকৈ আঙুলিত এনেকৈ মেৰিয়াই লৈ ঊলটো ইয়াতে এইটো ঊলটো মেৰিয়াই লৈ ইয়াতে মই এনেকৈ গাঁঠিটো ভালদৰে দিব যাতে খুলি নাযায় এনেকৈ দি এতিয়া ইয়াতে এইটো এনেকৈ কাটি ল'ব এনেকৈ কাটি লৈ ইয়াতে মই এই ফুলৰ মাজত এইটো এনেকৈ লগাই দি দিলোঁ এতিয়া মই ইয়াতে এইটোৰে মই এইটো ইয়াতে গাঁঠি দি দিম এনেকৈ গাঁঠি দি দিলোঁ আৰু ইয়াতে মোৰ এইটো ডিজাইন সম্পূৰ্ণ হ'ল মই এইটো ডিজাইন এনেকৈয়ে বনাইছোঁ মই এইটো দেখুৱাই দিছোঁ আপোনালোকক এইটো বনাই ইয়াতে তলত এইটো বনাই দিছোঁ মই আগৰ ফুলবোৰত এইটো কেনেকৈ বনাইছোঁ এইটো দেখুৱাই দিছোঁ এতিয়া এই ডিজাইনটো আপোনালোকে বনাই চাব আজিলৈ ৰাখিছোঁ